নমস্কাৰ সকলোকে মোৰ যি সৰু ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকে এই ফুলজোপা দেখিছে পাত পাতখিনি যথেষ্ট ভাল লাগে দেখিবলৈ এই ফুল আগত ফুল ফুলে গছজোপা আপুনি দেখিছে ফুল গছজোপা আৰু বেছি যেতিয়া পানী দি দিয়া হয় বেছি পানী পায় পানী পালে পানী পালে এই এইজোপাত পানী পাইছিলে এই কিনাৰৰ জোপাত পাতখিনি সৰি যায় পাতখিনি সৰি যায় আৰু এনেকুৱা হয় আৰু আগত আমি ফুল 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 ফুলে আৰু এটা বস্তু আপোনালোকে দেখাই আছোঁ আজি ভিডিঅ' বনোৱাৰ মূল উদ্দেশ্যটো আছিলে যে যিহেতু আমি ফুল গছজোপাত যে ৰুওঁ ফুল গছবোৰ আমি চাফ চিকুণ কৰি থাকিব লাগে ছাইডৰ ডাল বা অল আগতিয়াল পোখা কিছুমান ওলায় সেইখিনি আমি কাটিব লাগে চ' তেতিয়া কাটোতে এইজোপা আপোনালোকে মন কৰিব অকণমান আগত এইটো ছিঙি ওলাইছিলে এই পাতখিলা যে আমি ছিঙি দিলোঁ ছাপ'জ এই বগা এটা আঠা বা এই পাটৰ এইটো আঠা দেখিছেনে ধৰিব পাৰিছে এইজোপা এইটো এই হোৱাইট কালাৰ বগা আঠা জাতীয় ওলায় সেইটো মানে বৰ ডেইনজাৰ হয় এইটো যদি আপোনালোকৰ ঘৰত সৰু ল'ৰা ছোৱালী আছে ত' পৰাপক্ষত ঢুকি নোপোৱাকৈ সৰু ল'ৰা ছোৱালী ঢুকি নোপোৱাকৈ এই ফুলজোপা ৰাখিব কিয়নো আপোনাৰ এই এই বগা আঠাটো যদি চকুত লাগিবলৈ হয় চকুৰ যথেষ্ট ক্ষতি হয় মই আজি গুগল কৰি থাকোঁতে পালোঁ ছ' মই ভাবিলোঁ যে জনাই থওঁ যিহেতু গছজোপা দেখিবলৈ যথেষ্ট ধুনীয়া লাগে ফুলজোপা চ' সেইটো সাৱধান হ'লে ভাল ভাবিলোঁ জনাই থওঁ আজ সরুত্রো ইনফৰমেটিভ ভিডিও আসে সো যদি মর চ্যানেল নতুনকে চেনেলটো সাবস্ক্রাইব কৰিব ভিডিঅটো লাইক শেয়ার কৰিব সো ধন্যবাদ